taking a headshot. মই অকলে খেলি আছো লাইক কৰিব ওপৰ দুটা এনিমি আছে চাই থাকিব ऊपर उड़ा से नहीं ये टा सारे ये बाबू ने निश्चय लाइक करी बो তিনটা এনিমি লগত ফেট লাগিল তিনটা হেডশট দিম হেডশট আটটাকে হেডশট দেখেছে তিনটা ন হল হেডশট आई है दिवाली घर वाली तेरे कमरे ने दिल এনেকে খেদি ফুৰিছো দেখিছে এনেকে এনিমি মাৰিব লগা হলে কি হ'ব বাৰু নিশ্চয় দেখিছে পাগলৰ দৰে ঘূৰি ফুৰিছে মাৰিব পাৰোঁ কিন্তু নাই মই কিন্তু একে হেডশ্বট দি মাৰিব পাৰোঁ নামাৰোঁ কিন্তু ঘূৰি ফুৰিম লাষ্টত জল ওলাই
Bye. Next video, le aha goro. Like, koi bo, comment, koi bo, share, koi bo.